মই দামিল। পুৱাৰ ৰেঙনি তোমাক স্পৰ্শ নকৰোঁতে দূৰ দূৰণিৰ খবৰ আনি মোক কাণে কাণে ক'ব দিয়া, মোক বতাহ হৈ বলিব দিয়া। যাক দেখি তোমাৰ প্ৰজ্বলিত মুখনি এটি ন হাঁহি বিৰিঙাই মোক সেই প্ৰাণ হৈ ৰ'ব দিয়া। নিসংগ নিশাৰ সুখী সুবাস সিঁচিব দিয়া, মোক শেৱালি হৈ ফুলিব দিয়া। তোমাৰ সাগৰ নীলা দুচকুত অশ্ৰুক ঠাই নিদিবা, দুৰ্বলতাক নিৰাশাৰ নাম নিদিবা, মোক তোমাৰ শক্তি হৈ ৰ'ব দিয়া, মোক আশাৰ বৰষুণ হৈ নামিব দিয়া। অমাৱস্যাৰ জোনটি হ'ব নোখোজো, নাই নোখোজো হ'ব ক্ষণিক পপীয়াতৰা, মাথো এই অনাদষ্ট বিস্তীৰ্ণ শূন্যতলৰ হৈ ৰ'ব খোজো চিৰদিনৰ বাবে এটি সাধাৰণ তৰা, মোক তৰা হৈ জিলিকিব দিয়া মা। এই দুনিয়াখন যে মা বৰ নিষ্ঠুৰ, কুশলে থাকিবা, মোক তোমাৰ গৌৰৱ হৈ থাকিব দিয়া, মোক এটি কবিতাৰ শিৰোনামা হৈ থাকিব দিয়া অ' মা, শিৰোনামা হৈ থাকিব দিয়া।